নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, আজি বিশ্বকৰ্মা পূজাৰ বাবে সকলোকে জনাইছোঁ আন্তৰিক শুভেচ্ছা। আৰু ফ্ৰেণ্ডছ, আজি মই আপোনালোকলৈ লৈ আহিছোঁ মই বিভিন্ন সময়ত কৰি থকা ক্ৰাফ্টসমূহ একেলগে আপোনালোকক আজি দেখুৱাওঁ। আপোনালোকে এবাৰ মনত পেলাওক, যদি যিসকলে মোৰ ভিডিঅ'সমূহ নাই চোৱা প্লিজ এবাৰ মোৰ ভিডিঅ'ছলৈ গৈ মোৰ প্লে'লিষ্টলৈ গৈ ভিডিঅ'সমূহ চাব। আৰু এইবোৰ কেনেধৰণে বনাইছোঁ সকলো ভিডিঅ' দিয়া আছে। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ।